চহা জীবন অসমৰ গ্ৰাম্য চহা জীৱনক পৰ্যটনৰ ৰূপ দিবলৈ এক নতুন প্ৰয়াস আৰম্ভ হৈছে বিশ্বনাথ জিলাৰ মুনাবাৰীৰ সমীপৰ কাঠনিবাৰী ঘাটত। এক বৰ্ণিল পৰিৱেশ, গ্ৰাম্য পৰ্যটন ক্ষেত্ৰত এডৰা হালধীয়া সৰিয়হ আৰু তাৰ মাজে মাজে এখন সুন্দৰ গ্ৰাম্য নিৰ্ভেজাল ছবি। এটা চাংঘৰ, এটা নামঘৰ, হাৰলি ঘৰ, অতিথি ঘৰ, চানেকি, অলেখ সজস্ৰ গ্ৰাম্য চহা জীৱনৰ সম্ভাৰক আতন্তুকাৰিকৈ সজোৱা হৈছে। চানেকি নামৰ গৃহটোত আছে তাঁতশাল, বিলুপ্ত হৈ পৰা গৰুগাড়ী, অতিথিগৃহ। এক উৎসৱমুখৰ পৰিৱেশৰ সূচনা হৈছে চহা জীৱন। সঁচা অৰ্থত চহা জীৱন কৰি তুলিবলৈ থলুৱা বিলুপ্ত প্ৰায় গ্ৰাম্য খেল, টেকেলি ভঙা, ৰচিতনা আদি প্ৰতিযোগিতাৰো আয়োজন কৰা হৈছে। এক নান্দনিক দৃশ্যৰ সমাহাৰ হৈছে। ন খাওঁতে মই মনত পৰিলে যে অকণমান গ্ৰামীণ পৰিৱেশ এটা দি খালে আৰু উন্নত হ'ব। গ্ৰামীণ পৰিৱেশ দিওঁতে এটা মনত পৰিল যে গ্ৰাম্য পৰ্যটন, গতিকে গ্ৰাম্য পৰ্যটনৰ সেই এটাই প্ৰদৰ্শনীমূলক এটা ব্যৱস্থা কৰিলোঁ। আজি নিমন্ত্ৰিত অতিথি যিসকল আছে সকলোৱে ভাল পাইছে যে এইটো আপোনাৰ পৰিৱেশ খুব সুন্দৰ হৈছে। গতিকে মই ভাবোঁ অসমত বৰ্তমান গ্ৰাম্য পৰ্যটন আৰম্ভ হোৱা নাই, ক'ৰবাত চালুকী অৱস্থাত হৈছে। যদি এনেধৰণে যদি গ্ৰাম্য পৰ্যটন উন্নতভাৱে কৰিব যায় তেতিয়া অসমৰ মানচিত্ৰত গ্ৰাম্য পৰ্যটন সংযোজন হ'ব বুলি ভাবিছোঁ। ইয়াকে লৈ আমাৰ যি বিশ্বনাথৰ এটা পৰ্যটন ক্ষেত্ৰত যিটো গ্ৰাম্য পৰ্যটনৰ চিন্তা চৰ্চা তাক আগবঢ়াই নিবলৈ সক্ষম হ'ব বুলি মই আশা কৰিছোঁ। এনেকৈও মানুহৰ মন ভৰাই তুলিব পাৰি গ্ৰাম্য পৰিৱেশত কাঠনিবাৰীৰ ঘাটত। এনেকৈয়ে এতিয়া নিৰ্ভেজাল গ্ৰাম্য প্ৰতিচ্ছবি তুলি ধৰি পৰ্যটকক আকৃষ্ট কৰিবলৈ সাজু হৈছে স্থানীয় এটা স্বেচ্ছাসেৱী সংগঠন। এনেকৈও মানুহৰ মনত আশাৰ বতৰা সিঁচি দিব পাৰি। আহক, এনে গ্ৰাম্য পৰিৱেশ আমি সকলোতে বিচাৰোঁ। গ্ৰাম্য পৰ্যটনৰ মাজেদিও যে ৰাজ্যখনৰ অলেখ সজস্ৰ লোকে সংস্থাপনৰ পথ পাব পাৰে সেয়া প্ৰমাণ কৰি দিছে বিশ্বনাথৰ কাঠনিবাৰী ঘাটৰ এই চহা জীৱনে। কেমেৰা পাৰ্চন জাহাংগীৰৰ সৈতে বিশ্বনাথৰ পৰা আমিৰ খান, DY 365।